হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ ভালে আছে নিশ্চয়। আগতে মই এইটো চেনেলত কিছুমান হোৱাটছআপ ষ্টেটাছ ভিডিঅ' আপলোড কৰিছিলোঁ। এতিয়াৰ পৰা বেলেগ বেলেগ ভিডিঅ' দেখা পাব এইটো চেনেলত। প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো, যাতে নতুন নতুন আহিবলগা ভিডিঅ'বোৰ আপুনি পোনপ্ৰথমতে পায়। প্লিজ ছাবস্ক্ৰাইবটো কৰিব। আৰু যদি মোৰ কিবা ভুল হয় তেতিয়াহ'লে কমেণ্টত জনাই দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। তেতিয়া আৰু মই নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাম। আপোনালোকে ছাপোৰ্ট কৰক, ভাল কাম কৰিবলৈ চেষ্টা কৰিম। থেংক ইউ।